আমার আজি শিপাঝাৰৰ আমাৰ এই অঞ্চলৰ কিছু বসা বসা বিশিষ্ট আমাৰ যিসকল দিব্যাংগ ব্যক্তি সেই ব্যক্তিসকলক আজি আমি কাৰোবাক হিয়াৰিং এইড মেচিন কাৰোবাক লাখুটি কাৰোবাক হুইল চেয়াৰ এনেধৰণৰ দিব্যাংগসকলৰ সহায় হোৱাকৈ এই সাহায্য সামগ্ৰী আমি আমাৰ বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশী ডাঙৰীয়াৰ উপস্থিতিত তেখেতৰ উদ্যোগত আমি আজি বিতৰণ কৰোঁ। আমাৰ ভাৰত চৰকাৰৰ যিটো সমাজ কল্যাণ বিভাগ আৰু অসম চৰকাৰৰ সমাজ কল্যাণ বিভাগ দুয়োটা বিভাগৰ যৌথ উদ্যোগত এই সামগ্ৰীখিনি আজি আনুষ্ঠানিকভাৱে প্ৰায় 20 জন এনেকুৱা ব্যক্তিক আমি আজি প্ৰদান কৰোঁ আৰু আগন্তুক দিনত আমাৰ প্ৰায় 3000 এনেকুৱা ব্যক্তিৰ তালিকা আমাৰ প্ৰস্তুত হৈছে আৰু ইতিমধ্যে প্ৰায় সামগ্ৰী আমাৰ ওচৰ পাইছেহি। আজি 3 দিন আগত আমাৰ ওচৰত গোটেইখিনি সামগ্ৰী আহিছে। গতিকে আমি পৰ্যায়ক্ৰমে পৰৱৰ্তী সময়ত কিছুমান এনেকুৱা ব্যক্তি আছে যাক হুইল চেয়াৰ দিব লাগে, তেওঁলোকক আমি আনিব নোৱাৰোঁ বা আনিব হ'লে তেওঁলোকৰ কাৰণে আকৌ পৰিয়ালৰ মানুহ আহিব লাগে, বিভিন্ন ধৰণৰ কেউ কষ্ট পায়। গতিকে আমি বিধায়ক ডাঙৰীয়ে বিশেষ উদ্যোগ লৈছে যে এখেতসকলক আমি ঘৰত গৈ আমাৰ ডিপাৰ্টমেণ্টৰ কোনোবা অফিচাৰ আৰু আমাৰ দলৰ কোনোবা এজন কাৰ্যকৰ্তাই তেওঁলোকৰ ঘৰত গৈ আমি হুইল চেয়াৰ বা তেনেধৰণৰ যিখিনি সামগ্ৰী আহিব নোৱাৰে তেনেকুৱা মানে বিশেষভাৱে যিসকল সক্ষম ব্যক্তি বা দিব্যাংগ বুলি যাক কৈছোঁ তেখেতলোকক আমি প্ৰদান কৰিম অতি কম দিনৰ ভিতৰতে। কিছু মানুহক আমি সহায় কৰিবৰ কাৰণে খুব যিটো আগ্ৰহে আগ্ৰহটো কিন্তু ফলৱতী হৈছে, কাৰণ যেতিয়া গাঁৱৰ মাজলৈ সোমাই যাওঁ তেতিয়া দেখিবলৈ পাওঁ যে বহু দিব্যাংগ লোকৰ যিটো অৱস্থা, কি লগে লগে আমি তেনেকুৱা কিবা এটা দিব পৰা ব্যৱস্থা এটা আমাৰ শিশু কল্যাণ বিভাগে আমাৰ CDPO মানে যিটো কাৰ্যালয়ে যথেষ্ট পৰিমাণে তেখেতসকলে সহায়ৰ হাত আগবাঢ়াইছে আৰু মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াইও ডিপাৰ্টমেণ্টত বা বিভাগীয় জৰিয়তে যিখিনি সুবিধা প্ৰদান কৰিছে একেবাৰে গ্ৰাম্য অঞ্চললৈকে সেয়াও অভূতপূৰ্ব। গতিকে মই ভাবোঁ যে আমি দিব্যাংগসকলক লৈ বহু আশাবাদী, তেওঁলোক মানে যিহেতু দেৱতাৰ সন্তান, গতিকে সেই দেৱতাৰ সন্তানসকলক আমি যিকোনো প্ৰকাৰে যাতে তেওঁলোকৰ সমাজৰ যিটো মৰ্যাদা দিব লাগে সেইখিনি মৰ্যাদা দিয়াৰ কাৰণে আমাৰ নিজস্ব কিছু চিন্তা চেতনা আছে, সেইখিনি আমি কাম কৰি যাম।